নমস্কাৰ আপোনালোকক আমাৰ চেনেললৈ স্বাগতম এই ভিডিঅটো অতি গুৰুত্বপূৰ্ণ পঢ়ি থকা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে ভাৰত চৰকাৰৰ পৰা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে স্কলাৰশ্বিপ প্ৰদান কৰা হৈছে আৰু এই স্কলাৰশ্বিপত কেনেদৰে আবেদন কৰিব লগতে কি ডকুমেন্টছ লাগিব আৰু যোগ্যতা কি হ'ব এই সকলোবোৰ তথ্য এই ভিডিঅটোত জনোৱা হৈছে সেইবাবে এই ভিডিঅটো স্কিপ নকৰিব আৰু ভিডিঅটো শেষলৈ চাব আবেদন কৰিবৰ বাবে যোগ্যতাসমূহ হ'ল প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ পঢ়ি থকা ল'ৰা-ছোৱালী এই স্কলাৰশ্বিপটোত আবেদন কৰিব পাৰিব অথবা ক্লাছ 11 ৰ পৰা অন্যান্য গ্ৰেজুৱেচন বা উচ্চ শিক্ষাৰ বাবে পঢ়ি থকা ছাত্ৰ-ছাত্ৰীসকলেও এই স্কলাৰশ্বিপত এপ্লাই কৰিব পাৰিব আৰু এই স্কলাৰশ্বিপত এপ্লাই কৰিবৰ বাবে আপোনাৰ পৰিয়ালৰ বছৰি আয় 2.5 লাখতকৈ কম হ'ব লাগিব আৰু এই আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে 25 জুনৰ পৰা আৰু 30 অক্টোবৰলৈ এই প্ৰক্ৰিয়াটো চলি থাকিব আবেদন কৰিবলৈ আপোনাৰ প্ৰয়োজনীয় ডকুমেন্টসমূহ হ'ল ইনকাম সাৰ্টিফিকেট লাগিব এডুকেশ্যন সাৰ্টিফিকেট লাগিব আধাৰ কাৰ্ড বেংক পাছবুক আৰু লগতে কাষ্ট সাৰ্টিফিকেট লাগিব এই স্কলাৰশ্বিপটো ভাৰত চৰকাৰে অকল ওবিসি ছাত্ৰ-ছাত্ৰীসকলৰ বাবে প্ৰদান কৰিছে যদি আপোনালোকৰ ওবিসি সাৰ্টিফিকেট নাই তেনেহলে আবেদন কৰিব নোৱাৰিব অনাগত দিনত যদি এসসি এসটি আৰু অন্যান্য স্কলাৰশ্বিপৰ আবেদনৰ বাবে নটিফিকেশন আহিলে আমাৰ চেনেলত জনোৱা হ'ব অনলাইন আবেদন কৰিবৰ বাবে ডেসক্ৰিপচনত থকা লিংকটোত ক্লিক কৰি আপোনালোকে ইটো পেজত আহিব আৰু যদি আপুনি আগতে ৰেজিষ্টাৰ কৰিছে তেনেহলে আপুনি ডাইৰেক্ট লগইন কৰিব পাৰিব আৰু প্ৰথমে আপুনি ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰিবৰ বাবে আপুনি ইয়াত ক্লিক কৰক আৰু ক্লিক কৰি নেক্সটত ক্লিক কৰক ইয়াত আপোনাৰ মোবাইল নম্বৰটো দিব তাৰ পিছত ওটিপি কেপচা বহুৱাই ভেৰিফাই কৰিব তাৰ পিছত এনেকুৱা এখন ইন্টাৰফেস পাব আৰু আপোনাৰ আধাৰ কাৰ্ডৰ নং আৰু ওটিপিটো যেটো আধাৰ কাৰ্ডত আপোনাৰ মোবাইল নম্বৰ ৰেজিষ্টাৰ হৈ আছিল তাতে এটা ওটিপি যাব সেই ওটিপিটো আৰু কেপচাটো বহুৱাই ভেৰিফাই ক্লিক কৰিব লাগিব তাৰ পিছত আপোনাৰ আধাৰ ডিটেইলছসমূহ এনে ধৰণে আহিব আৰু ইয়াত আপুনি আপোনাৰ মাদাৰ্স আৰু ফাদাৰ্স নেম লগতে আপোনাৰ যেটো ইমেইল আইডি হিটো বহুৱাব লাগিব তাৰ পিছত কেপচাটো বহুৱাই ফিনিশত ক্লিক কৰিব লাগিব তাৰ পিছত এনেকৈ এটা ৰেফাৰেন্স নম্বৰ আহিব আৰু এই ৰেফাৰেন্স নম্বৰটো আপুনি কপি কৰি ল'ব আৰু তাৰ পিছত আপোনাৰ মোবাইলত এনেদৰে এটা মেছেজ আহিব আৰু মেছেজটো আপোনাৰ ৰেফাৰেন্স নম্বৰটো দিয়া থাকিব এই ৰেফাৰেন্স নম্বৰটো আপুনি কপি কৰি থব আৰু আপুনি মোবাইলত এটা এপ্লিকেশন ডাউনলোড কৰিব লাগিব আপুনি দেখা পোৱাৰ দৰে এই এপ্লিকেশনটো ডাউনলোড কৰি ইয়াত যেটো কেৱাইসি অপচন আছে তাত ক্লিক কৰিব আৰু ইয়াত আপোনাৰ ৰেফাৰেন্স নম্বৰটো বহাই দিব আৰু টিপিটো বহুৱাই কেপচাটো বহুৱাই নেক্সটত ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ ফেস অথেন্টিকেশন কৰিব লাগিব যাৰ বাবে আপুনি প্লে ষ্টৰত যাই এই এপটো ডাউনলোড কৰিব তাৰ পিছত আপোনাৰ ওটিআৰ নম্বৰটো জেনাৰেট হ'ব আৰু আপোনাৰ মোবাইল নম্বৰটোত এটা পাসওয়ার্ড যাব আৰু আপোনাৰ কেৱাইসিৰ কামটো হৈ গ'ল আৰু এতিয়া আপুনি স্কলাৰশ্বিপৰ বাবে ফাইনেল এপ্লাই কৰিব পাৰিব ইয়াৰ পিছত আপুনি এনেকুৱা এখন ইন্টাৰফেস পাব আৰু আপুনি ইয়াত আপোনাৰ ওটিআৰ আৰু পাসওয়ার্ডটো বহুৱাব লাগিব আৰু বহুৱাই ইয়াত লগইনত ক্লিক কৰি দিব তাৰ পিছত আপুনি প্ৰসিডত ক্লিক কৰিব আৰু প্ৰসিডত দেখা হ'ব ফিল এপ্লিকেশনত ক্লিক কৰিব আৰু আপুনি আপোনাৰ এপ্লিকেশন ফৰ্মটো ফিল আপ কৰিব লাগিব ইয়াত আপোনাৰ পাৰ্সোনেল ডিটেইলছ একাডেমিক ডিটেইলছ লগতে কাষ্ট সাৰ্টিফিকেট ইনকাম সাৰ্টিফিকেট আৰু মাৰ্কশ্বিটবোৰ বহুৱাই সেভ এণ্ড নেক্সটত ক্লিক কৰিব তাৰ পিছত এনেকুৱা এখন ইন্টাৰফেস পাব আৰু ওকেত ক্লিক কৰিব আই এগ্ৰিত ক্লিক কৰি ফাইনেল সাবমিটত ক্লিক কৰিব আৰু ইয়েছত ক্লিক কৰিব আৰু আপোনাৰ এপ্লিকেশন ফৰ্মটো সাবমিট হ'ব তাৰ পিছত আপুনি এপ্লিকেশন ফৰ্মটো প্ৰিন্ট আউট কৰি ল'ব আৰু এপ্লিকেশন ফৰ্মটো স্কুল অথবা কলেজত জমা দিব এনেদৰে আপুনি নিজে আপোনাৰ স্কলাৰশ্বিপৰ ফৰ্মটো অনলাইন আবেদন কৰিব পাৰিব ভিডিঅটো চাই যদি ভাল পালে লাইক শেয়াৰ কৰিব আৰু এনে ধৰণৰ ভিডিঅ আগলৈ চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিঅটো চোৱাৰ বাবে ধন্যবাদ